মানু তিনটা মই কৈছো এক কেজি খাম কি কৈছে নাই তিনি পোয়া হৈ যাওঁ মই কৈছো ৰাতিপুৱা লৈ যাম মই ঘৰলৈ অলপ খামেই মুঠতে এক কেজি আছে পিঁয়াজ চিয়াজ আছে ন সব পিঁয়াজ আছে আদা নহৰু পিছটো সৰু সৰু দেই আমি ইয়াৰ আদা নহৰু যোনটো পেষ্ট বনাইছিলোঁ আমি ইয়াত দি দিম আৰু অলপ দেৰি ইয়াক ভাজিম মই কেঁচা জলকীয়া খুন্দি লৈছিলোঁ পেষ্টটো আৰু পিঁয়াজ ৰেডি হৈ গৈছে আমি এতিয়া চিকেনটো ইয়াত দি দিম এতিয়া আমি অলপ ফ্ৰাই কৰিম ইয়াত কৰোঁ আমাৰ টেষ্টৰ কাৰণে অকণ যোনে গোটা নহৰু ভাল পায় এনেকৈ দি দিলে হয় দি দিয়াৰ পিছত ইয়াৰ এইটো গলি যায় গলি যোৱাৰ পিছত নহৰুটো নহৰু হিচাপে থাকি যায় খাই পেলাই ভাল লাগে অলপ সোমোৱাই দিছোঁ ভিজিবলৈ অলপ জ্বলাৰ কাৰণে দি দিম আমাৰ যিটোলৈ বেছি জ্বলা খাব নোৱাৰে আছে গোটেইটো দিব নোৱাৰি আৰু কেঁচা জলকীয়া অলৰেডি দিছোঁহে এতিয়া মছলা আছে চব চানৰাইজ মছলা এইটো জিৰা এইটো হৈছে লাল মিৰ্চ আৰু এইটো গৰম মছলা জিৰাটো অলপ দি লওঁ মই বহুত বেছি নিদিওঁ অলপ কম পৰিমাণত মছলা দি বনাওঁ চিলি লাল
লাল মিৰ্চ আৰু এইখিনি গৰম মছলা বিলাহীটো তেতিয়া দিয়া হয় মানে যেতিয়া অলপ তলত লাগি লাগি ধৰে ন চিকেনটো বিলাহীটো দিলে বিলাহীটোৰ পৰা অলপ পানী ওলাই যায় সেই পানীটো অলপ দেৰিকৈ দিলেও হৈ যায় এতিয়া বিলাহীকেইটা দি দিম কি হ'ল নয়েৰ বুলি যে কৈছিলোঁ ৱৰ্ল্ডৰ বেষ্ট গ'লকিপাৰ এটা দেখা আছে হেৰি কি চালিয়া খেলিছে যে চাহ মাংস সিজিছে মাংসটো অকণমান লাগিব পিছত পানী যদি দিয়া তেতিয়া ভাল লাগিব পানীটো এতিয়া দিব লাগিব আৰু বগল পানীটো অলপ লৈ আছো অলপ দি দিয়া চাইডে চাইডে ভূগোল কেনেকুৱা লাগিছে ধুনীয়া কালাৰটো ঠিকে আছে কালাৰ ধুনীয়া জলকীয়া ধুনীয়া নিমখটো অলপ কমি আছিলে দি দিলোঁ এতিয়া আমি ইয়াত পানী দি দিম কাৰণ আমাৰ দালি বনোৱা নাই চিকেন হৈ গৈছে এতিয়া লাষ্ট প্ৰচেছ ধনিয়াটো দিব বাকী আছে এতিয়া আমি অফ কৰি দিছোঁ গেছটো ঢাকন দি দিম আমাৰ ভাতটো হোৱালৈকে এই আমাৰ চিকেন হৈ গ'ল এতিয়া আমি খাম অলপ ধনিয়া দিয়াৰ পাছত লৰোৱা নাছিলোঁ এতিয়া অলপ লৰাই লওঁ ফ্লেভাৰটো বহুত ধুনীয়া আহিছে নাজানো আৰু কি হয় কাৰণ মই এটা এই নহৰু দিছিলোঁ যে মই এটা নহৰু ল'ম আ মোৰ ফেভৰেট হয় সেইকাৰণে নহৰুটো লৈছোঁ চিকেন মই আগতীয়াকৈ লৈ লৈছোঁ সানি লৈছোঁ এটা বাইট লৈ লওঁ মইতো বহুত টেষ্টি পাইছোঁ নিজৰ হাতৰ খানা নিজে টেষ্টি পায় বহুত তোমালোকে খাই চোৱা তাৰপিছত কোৱা বে কেনেকুৱা লাগিছে টেষ্ট মই ভাল পাইছোঁ